এতিয়া আমি 3 নম্বৰ চেপ্টাৰ চতুৰ্ভুজ যেটো চেপ্টাৰ আছে সেই চেপ্টাৰটোৰ 55 নম্বৰ পেজত থকা অনুশীলনী 3.1 আমি আলোচনা কৰিম। সো 1 নম্বৰটো কি দিছে নিম্নলিখিত বহুভুজবোৰ আঁকা। প্ৰথমে আমাক আঁকিব দিছে উত্তল ষড়ভুজ। এতিয়া ষড়ভুজ মানে আমি কি জানো যেটো আমাৰ 6ডাল বাহুৰে যুক্ত ঠিক আছে ষড়ভুজত আমাৰ 6ডাল বাহু থাকিব লাগিব গতিকে আমি এটা উত্তল ষড়ভুজৰ চিত্ৰ আঁকো সো এইটো চিত্ৰ আঁকিলো উত্তল ষড়ভুজৰ আৰু নামকৰণ কৰিছো পইণ্ট বিলাক A B C D E আৰু F ইয়াতে চোৱা এটা আমাক 6ডাল বাহু আছে 1 2 3 4 5 6 2 নম্বৰটো দিছে অবতল সপ্তভুজ এতিয়া সপ্তভুজ মানে কি 7ডাল বাহুৰে গঠিত হ'ব লাগিব সো এইটো হল আমাৰ এটা অবতল সপ্তভুজৰ চিত্ৰ এৰে চোৱা বাহু কেইডাল আছে 1 2 3 4 5 6 7 7ডাল বাহু আছে আৰু প্ৰত্যেকটো বিন্দুকে আমি নামকৰণ কৰিছো A B C D E F আৰু G এইটো G আৰু এইটো আমাৰ কি হ'ব 180 ডিগ্ৰী তাৰ পিছত 3 নম্বৰটো চোৱা অবতল পঞ্চভুজ পঞ্চভুজ বুলি যেটো কৈছে তাৰ মানে আমি বুজিব লাগিব যে 5ডাল বাহুৰে গঠিত হ'ব সো এইটো হল আমাৰ অবতল পঞ্চভুজৰ চিত্ৰ এৰে চোৱা বাহু কেইডাল আছে 1 2 3 4 5 আৰু প্ৰত্যেকটো বিন্দুক আমি নামকৰণ কৰিছো A B C D আৰু E 2 নম্বৰটো চোৱা নিম্নলিখিত উত্তল বহুভুজবোৰ আঁকা আৰু প্ৰত্যেকটোৰ কৰ্ণ চিহ্নিত কৰি মুঠ কৰ্ণৰ সংখ্যা লিখা 1 নম্বৰটো আছে সুষম ষড়ভুজ প্ৰথমে আমি সুষম ষড়ভুজ এটাৰ আমি চিত্ৰ আঁকি লম আৰু তাৰ পিছত আমি কি কৰিম মুঠ কৰ্ণৰ সংখ্যা আমি উলিয়াম সো এইটো এটা সুষম ষড়ভুজৰ চিত্ৰ আৰু যেহেতু আমাক ষড়ভুজ বুলি কৈছে তাৰ মানে আমি জানিব লাগিব যে 6ডাল বাহুৰে গঠিত হ'ব লাগিব 1 2 3 4 5 6 আৰু প্ৰত্যেকটোকে নামকৰণ কৰিছো A B C D E F এতিয়া আমি এই ষড়ভুজটোৰ মুঠ কৰ্ণৰ সংখ্যা আমি উলিয়াম চোৱা কৰ্ণৰ সংখ্যাৰ যেটো আমাৰ ফৰ্মুলা যেটো আমাৰ সূত্ৰ সেইটো আমাৰ কিতাপত দিয়া আছে n * n - 3 / 2 এইটো সূত্ৰ তোমালোকে মনত ৰাখিবা এতিয়া চোৱা n মানে কিমান n মানে হল এই বাহুৰ নাম 1 2 3 4 5 6 কিমানডাল বাহু 6ডাল বাহু সেইকাৰণে n ৰ ঠাইত লিখিছো 6 ইয়াতেও n আছে গতিকে 6 বিয়োগ 3 হৰণ 2 এতিয়া 6 ৰ পৰা যদি আমি 3 বিয়োগ কৰো কি থাকিব 3 থাকিব গতিকে 6 পূৰণ 3 হৰণ 2 6 3 গুণ কিমান 18 তলত 2 2 এৰে 18 কিমান বাৰ যাব 9 বাৰ যাব তাৰ মানে আমি কি গম পালো যে ইয়াতে আমাৰ কৰ্ণ কিমানডাল হ'ব এই চিত্ৰটোত আমাৰ কৰ্ণ হ'ব 9ডাল ঠিক আছে এতিয়া 2 নম্বৰটো চোৱা অষ্টভুজ অষ্টভুজ মানে কি 8ডাল বাহুৰে গঠিত এটো আমি কৰি চাও চোৱা এইটো এটা আমাৰ অষ্টভুজৰ চিত্ৰ কাৰণ ইয়াতে আমাৰ 8ডাল বাহুৰে গঠিত এতিয়া আমি মুঠ কৰ্ণ কেনেকৈ উলিয়াম n * n - 3 / 2 n মানে কি বাহুৰ সংখ্যা কিমানডাল আছে অষ্টভুজ বুলি কৈছোৱে গতিকে 8ডাল বাহু আছে সেইকাৰণে 8 আৰু ইয়াতে 8 বিয়োগ 3 হৰণ 2 8 ৰ পৰা 3 বিয়োগ কৰিলে কিমান 5 তে 8 ৰ লগত 5 পূৰণ কৰা 40 তলত 2 তে 2 এৰে 40ক কটাকটি কৰিলে কিমান বাৰ যাব 20 বাৰ যাব এতিয়া গম পালো যে অষ্টভুজটোত আমাৰ কেইটা আছে কৰ্ণ 20ডাল এতিয়া চোৱা 3 আৰু 4 টো মই কৰি দিয়া নাই ইয়াতে আমি যেনেকৈ অষ্টভুজ কৰিলো এটা তোমালোকে নৱভুজ যেটো আমাৰ 9ডাল বাহুৰে গঠিত হ'ব আৰু বাকিখিনি সূত্ৰটো একেই হ'ব এটা দশভুজ তাৰ মানে 10ডাল বাহুৰে গঠিত হ'ব আৰু যেটো সূত্ৰত আমি কৰিলো কৰ্ণ উলিওৱাৰ সূত্ৰ সেই সূত্ৰটোতে হ'ব ঠিক আছে কৰিবা 3 নম্বৰটো চোৱা কি দিয়া আছে নিম্নলিখিত সুষম বাহুভুজবোৰ আঁকা প্ৰত্যেকটোৰ কোণৰ সমষ্টি উলিওৱা আৰু বহুভুজবোৰ প্ৰতিটো কোণৰ পৰিমাণ কিমান হ'ব উলিওৱা 1 নম্বৰটো দিয়া আছে সুষম ষড়ভুজ এইটো আমি কৰি চাও সুষম ষড়ভুজ ষড়ভুজ মানে হল 6ডাল বাহুৰে গঠিত
আৰু সুষম বুলি কৈছে গতিকে গোটেই কেইডাল বাহু আমাৰ কি সমান ঠিক আছে এতিয়া আমি এইটো আমাৰ সৰভুজৰ চিত্ৰ এতিয়া আমি প্ৰত্যেকটোকে কি কৰিছোঁ নামকৰণ কৰিছোঁ A B C D E F বুলি এতিয়া আমি কোণৰ সমষ্টি উলিয়াম সো কোণৰ সমষ্টি উলিওৱা আমাৰ সূত্ৰটো আছে twice n - 4 into 90 degree twice n মানে কি কিমানডাল বাহু আছে কিমানডাল 6ডাল যেহেতু সৰভুজ বুলি কৈছে 6 আৰু এটা -4 into 90 degree 6 দুগুণ 12 এটা 4 আৰু এটা 90 ডিগ্ৰী 12ৰ পৰা 4 বিয়োগ কৰিলে 8 পূৰণ 90 ডিগ্ৰী কিমান হ'ব 720 ডিগ্ৰী তাৰ মানে আমি কোণৰ সমষ্টি পালো যে 720 ডিগ্ৰী হ'ব আৰু আমাক উলিয়াব দিছিল যে প্ৰতিটো কোণৰ পৰিমাণ উলিওৱাৰ সূত্ৰটো হ'ল কোণৰ সমষ্টিক আমি বাহুৰে হৰণ কৰি দিব লাগিব কোণৰ সমষ্টি কি পালো 720 720ক আমি বাহু কিমানডাল আছিল 6ডাল গতিকে 6ৰে আমি হৰণ কৰিম হৰণ কৰিলে কিমান পাম 120 এতিয়া 2 নম্বৰটো চোৱা সুষম নৱভুজ মানে আমি কি বুজিম যে 9ডাল বাহুৰে গঠিত এতিয়া চোৱা নৱভুজ আছে এইটো আমাৰ 9ডাল বাহুৰে গঠিত আৰু প্ৰত্যেকটোতে A B C D E F G H I নামকৰণ কৰিছোঁ এতিয়া আমি কোণৰ সমষ্টি উলিয়াম সূত্ৰটো এইটোৱে যেটো আগতে আছিল twice n - 4 into 90 degree n মানে বাহুৰ কিমান আছে 9ডাল বাহু আছে গতিকে 2ৰ লগত 9 পূৰণ বিয়োগ 4 পূৰণ 90 ডিগ্ৰী 9 দুগুণ 18 বিয়োগ 4 পূৰণ 90 ডিগ্ৰী 18ৰ পৰা 4 বিয়োগ কৰা 14 পূৰণ 90 ডিগ্ৰী কৰিলে কিমান 1260 ডিগ্ৰী এতিয়া প্ৰতিটো কোণৰ পৰিমাণ আমি কেনেকৈ উলিয়াম এই 1260 ডিগ্ৰীক আমি 9ৰে মানে বাহুৰে আমি হৰণ কৰি দিম কৰি দিলে কিমান পাম 140 ডিগ্ৰী এতিয়া চোৱা 3 নম্বৰটো দিয়া আছে 12 সংখ্যক বাহু থকা সুষম বহুভুজ 12 সংখ্যক তাৰ মানে 12ডাল বাহু থাকিব লাগিব 12ডাল বাহু থকা সুষম বহুভুজ এটা আঁকিবা আৰু এই আগৰ দুটাত যিটো সূত্ৰত মই উলিয়াই দিছিলোঁ কোণৰ সমষ্টি আৰু প্ৰতিটো কোণৰ